মোৰ নাম শ্ৰীমতী তেজশ্ৰী ভূঞা। মই মধ্য মাজুলী পাৰিজাত উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ নৱম মান শ্ৰেণীৰ ছাত্ৰী। মই আবৃত্তি কৰিবলৈ লোৱা কবিতাটিৰ শিৰোনাম মমতাৰ চিঠি, কবি হেম বৰুৱা। মৰমৰ এয়া মম এডাল চলাই লৈছোঁ, আজি বহু দিনৰ মূৰৰ তোমালৈ চিঠি লিখোঁ বুলি। বাহিৰৰ উৰুঙা বতাহজাকে মমডাল আহি কোবাইছেহি। চাওঁ খিৰিকীখন জপাই দিওঁ, 7 বছৰৰ আগৰ কথাবোৰ তোমাৰ বাৰু মনত আছেনে? আমি যে নতুন জীৱনটোৰ পাতনি মেলিছিলোঁ, মোৰ গাত সেই অচিনাকি নিচা বাৰুকৈ লাগিছিল। সিদিনা আছিল কাতিৰ কুঁৱলী সনা এটি কোমল পোৱা, পদূলিয়ে তলসৰা শেৱালিবোৰ উপচি আছিল, আৰু সন্ধিয়া মই তোমালোকৰ ঘৰলৈ নকৈ আহিবৰ দিনা আকাশৰ মেঘৰ মোহনা হালধীয়া যোনটো নাওখন হৈ আমাক যে ৰিঙাই মাতিছিল তৰাৰ দেশলৈ, মই লোৱা কঁকালৰ ৰঙা ৰিহাখনলৈ তুমি বাৰু কিয় তেনেদৰে একেথৰে চাইছিলা? মোৰ কেনে লাগিছিল জানা? তুমি যেন কোনোবা দূৰ বিদেশৰ স্বপ্নটোৰ আলোকৰ মানুহ, আৰু মই যেন তলসৰা শেৱালি। সিদিনা মোৰ মন সাগৰত মোৰ এৰি অহা আৰু আহিবা অলেখ দূৰ কপনি জাগিছিল। তোমাৰ জানো এইবোৰ কথা মনত নাই? আমাৰ দেউতাই যে চিঠিত লিখিছিল, আই তই নতুন ঘৰখনত হাঁহি মাতি থাকিবি, সেইবোৰ 7 বছৰ আগৰ কথা। মোৰ যেন সকলোবোৰ পুৰণা সাধু জানি জেঠমহীয়া দেউতাৰ বছৰ একাপাৰ, তোমাৰ বাবুলে এতিয়া বৰটো হৈছে, তাৰ ওপৰ পাৰিত ডালিম গতি যেন দাঁত কণি গতিছে, সি মোক একেবাৰে এৰিকে নিদিয়ে, কেতিয়াবা মোৰ যেন ইমান খং উঠে, তুমি নাই নহয় সেইকাৰণে। সি বাৰু মোৰ বগা সাজযোৰলৈ কিয় তেনেদৰে তধা লাগি চাই থাকে? তাৰ উপচাৰে পৰা এইযোৰ কাপোৰ চিনাকি, সেইকাৰণে নহয়। বাবুল এতিয়া বৰটো হৈছে বুজিছা, আৰু ডাঙৰ হ'লে তাক স্কুলত নাম লগাই দিম, সি স্কুলত থকা সময়খিনি মোৰ যেন বুকুখন তেনেই উদং হৈ থাকিব ভাই। আৰু কি লিখিম, বিশেষ একো নাই, মোৰেই সপোন। তুমি যিদিনা উলটি আহিব মোক আগতীয়াকৈ জনাবলৈ নাপাহৰিবা দেই। মই ভুগদয়েদি ভটিয়াই গৈ বুঢ়া লুইতৰ বুকুৱেদি তোমাৰ ৰিঙি আই মাতি, তুমি যিদিনা উলটি আহিব মোক আগতীয়াকৈ জনাবলৈ নাপাহৰিবা দেই। মৰম দবা, এতি তোমাৰ মমতা। পুনৰ এইবাৰ বুজিছা, মাঘৰ বিহুৰ মেজিৰ জুইকুৰা বৰ ৰঙাকৈ জ্বলিছিল, আমাৰ আইতাৰ কলিচা কলিজনী দুটা পোৱালি জগিছে, এটা সোঁত বগা আৰু আনটো পখৰা। ধন্যবাদ।